এভৰি ওৱান ৱেলকাম বেক টু মাই চেনেল আৰ এম বেডুটেক আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আজিৰ এই ভিডিঅ'টোত মই আলোচনা কৰিব লৈছোঁ অসম লোকসেৱা আয়োগ আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফাইনেল এখন মাৰ্কশ্বিট আৰু বহুত লোকে কমেণ্ট কৰিছে আৰু বহুতৰে মুখত মই এবাৰ শুনিছোঁ বহুত কিবা ধৰণৰ মাৰ্কছ আহিছে নাভুত নাশ্ৰুত কিছুমান মাৰ্কছ আহিছে বহুতৰে এবচেণ্টো আহিছে আজিৰ এই ভিডিঅ'টোত মই আলোচনা কৰিব লৈছোঁ যিখন মাৰ্কশ্বীট তাত আপোনালোকে এচ এৰ যিটো মাৰ্কছ আৰু ইণ্টাৰভিউ মাৰ্কছ যিখিনি আচৰিত হ'ব বিশেষভাৱে আপোনাৰ এচ এড আৰু এইবাৰ বহুত লোকৰে জেনেৰেল যিখন ষ্টাডিজ জেনেৰেল ষ্টাডিজত সকলোৰে অন এন এভাৰেজ ছেই মাৰ্কচ আহিছে যিজন ব্যক্তিয়ে ৰেংক হোল্ডাৰ হৈছে বা যিজনে অনলি মেইনছ ক্লিয়াৰ কৰিছে তেওঁৰ লগত যদি আপোনালোকে কম্পেয়াৰ কৰে বা মেইনছো যদি কোনোবাই উত্তীৰ্ণ হ'ব পৰা নাই তেওঁৰ লগতো যদি আপোনালোকে কম্পেয়াৰ কৰে দেখিব মাক্স অন এন এভাৰেজ জি এছ পেপাৰকেইখনত একেই আছে অনলি এথিক্স পেপাৰখনত অকণমান মই মাক্স ডিফাৰেঞ্চটো দেখা পাইছোঁ বাকী জি এছ পেপাৰবিলাকত একেই আছে কিন্তু যিখন আটাইতকৈ ইম্পৰ্টেণ্ট পেপাৰ ডিচাইডিং পেপাৰ সেইখন হৈছে এছ এ আৰু লগতে ইণ্টাৰভিউ আৰু বহুত কেণ্ডিডেটৰ ইণ্টাৰভিউ বহুত ভাল হোৱাৰ পিছতো বহুত কম কম মাৰ্কচ আহিছে যাৰ কাৰণে তেওঁলোকে উত্তীৰ্ণ হ'ব পৰা নাই আৰু বহুত লোকৰ ইণ্টাৰভিউ ভাল হোৱা নাছিল কিন্তু বহুত ভাল মাৰ্কচ আহিছে আৰু সেইটো কাৰণে এইবাৰ অকণমান মাৰ্কছৰ ফেক্টৰটো ক'ব পৰা নাই যিসকল ব্যক্তিয়ে মানে কৈ আছে বা মই পাইছোঁ কমেণ্টত বহুতৰে চ' সেইটো কাৰণে মই কথাটো ডিছকাছ কৰিলোঁ আৰু এতিয়া বেছি দেৰি নকৰি যিখন আমি মাৰ্কশ্বিট চাম তাত আপোনালোকে মাৰ্কশ্বিটখন দেখিলে আচৰিত হ'ব এচ এড আউট অফ টু ফিফটি ইমান ভাল নম্বৰ পাইছে আৰু মানে কি ধৰণে তেওঁ লিখিছিলে যদি সেই ব্যক্তিজনে এই ভিডিঅ'টো চাইছে নিশ্চয় আপুনি কমেণ্টত টিপছটো দিব কি ধৰণে আপুনি এচ এ প্ৰিপেৰেচন কৰিছিল চ' এতিয়া বেছি দেৰি নকৰে মাৰ্কশ্বিটখন চাওঁ আহক এই মাৰ্কশ্বিটখন চাওক এচ এ টু থাৰ্টি চেভেন আপোনালোকে ভাবিব নোৱাৰিব টু ফিফটিৰ ভিতৰত টু থাৰ্টি চেভেন পাইছে বাকী জি এছত আপোনালোকে চাওক ছেভেণ্টি চেভেন জি এছত চেভেণ্টি ছিক্স জি এছ থাৰ্ডত চেভেণ্টি ছিক্স জি এছত হাণ্ড্ৰেড জেনেৰেল ষ্টাডিজ ফাইভত এইটি থ্ৰী ইণ্টাৰভিউত ওৱান নাইণ্টি কিন্তু ব্যক্তিজনৰ মই জাষ্ট এটাই কথা ফ'কাছ ৰাখিছোঁ সেইটো হৈছে এছ এড টু থাৰ্টি চেভেন আউটত টু ফিফটি এচ এড টু থাৰ্টি চেভেন বহুত বেছি মাৰ্কছ চ' এইখনে তই তেওঁৰ বহুত মাৰ্কছ উঠি গৈছে চ' আপোনালোকে এতিয়া দেখিছেনে বাৰু আটাইতকৈ ডিচাইডিং পেপাৰ আজিকালি এছ এখন হৈ পৰিছে য'ত নেকি আমি এছ এখন বহুত নেগলেক্ট কৰোঁ ঠিক আছে প্ৰিপেৰেশ্যন নোহোৱাকৈ আমি এছ এখন লিখি আহোঁ কিন্তু এতিয়াৰ পৰা আপোনালোকে গম পাইছে এছ এত আপোনালোকে বহুত ধ্যান দিব লাগিব লগতে ইণ্টাৰভিউ কাৰণ জি এছ পেপাৰবিলাকত অন এন এভাৰেজ সকলোৱে একেধৰণৰ মাৰ্কচ পায় তাত মানে ইজি বা টাফ বুলি কথা নাই অন এন এভাৰেজ প্ৰায়বিলাক জি এছত সদায় একেধৰণৰ মাৰ্কছ আহে ছ' থেংক ইউ ছ' মাছ ফৰ ৱাটিং দ্য ভিডিঅ' বাই বাই টেক কেয়াৰ